এডুকেশ্যন ITI Assam চেনেলৰ সকলোকে স্বাগতম জনাইছোঁ আৰু বন্ধুসকল বহুত ইম্পৰ্টেণ্ট ভিডিঅ' ছেকেণ্ড এলটমেণ্ট লেটাৰ ওলালে যিহেতু তাৰে পিছতে আপোনালোকৰ থাৰ্ড কাউন্সেলিং আৰম্ভ হ'ব 8 ছেপ্টেম্বৰৰ পৰা 10 ছেপ্টেম্বৰৰ ভিতৰত ইয়াতে আপোনালোকৰ যিহেতু বন্ধুসকল থাৰ্ড কাউন্সেলিং হয় আৰু থাৰ্ড কাউন্সেলিঙৰ কেনেকৈ ট্ৰেড চিলেকশ্যন কৰিব পাৰে সেইটো মই আপোনালোকক দেখুৱাই আছোঁ সকলোৰে এনেকুৱাকৈ আহিব কাষত থাকিব চইচ ফিলিং এণ্ড লকিং নিউ সো প্ৰথমতে চইচ ফিলিং কৰিব লাগিব যেহেতু ইয়াত ক্লিক কৰিব আৰু আগৰ নিচিনাই হ'ব ইয়াত আপোনালোকে ভুল নকৰিব ইনষ্টিটিউট টাইপ ইনষ্টিটিউট প্ৰগ্ৰেম ষ্টেট ডিষ্ট্ৰিক্ট সো আগতে যেনেকুৱা আছিল তেনেকুৱাকৈ গোটেইকেইটা সিলেক্ট কৰি ল'বা তাৰে পিছতে ইয়াতে আপোনালোকৰ ধৰি লওক সকলোতে সিলেক্ট কৰিব জানেই কাৰণ ইয়াত এড কৰি থাকিলেই হ'ল জাষ্ট এড কৰি থাকিলেই হ'ল এনেকুৱাকৈ কাষত আহি থাকিব এতিয়া আপোনালোকৰ ধৰি লওক কোনোবাই যদি আগৰ ট্ৰেড এটা ৰিমুভ কৰিব বিচাৰে ডাইৰেক্ট ৰিমুভ কৰি দিলেই হ'ল ৰিমুভ অপশ্যন আছে প্ৰিফাৰেঞ্চ ফাৰ্ষ্ট প্ৰিফাৰেঞ্চ ছেকেণ্ড প্ৰিফাৰেঞ্চ কোনোবাই দিব বিচাৰিলে ইয়াত যে আছে আপ আৰু ডাউন অপশ্যন দুটা আছে গতিকে আপ ক্লিক কৰাৰ লগে লগে ওপৰত যাব ধৰি লওক যদি এই ছেকেণ্ড 2 নম্বৰ প্ৰিফাৰেঞ্চত যিটো ট্ৰেড আছে সেইটো যদি মই ওপৰত নিব খোজোঁ আপ ক্লিক কৰিলে হ'ব আৰু তলত থাকিব খুজিলে ডাউন সেইটোতো জানে মানে প্ৰিফাৰেঞ্চটো এনেকুৱাকৈ দিয়া হয় আগৰ নিচিনাই আৰু আপোনালোকৰ 7 কণ্টিনিউ আছে কৰি দিব তাৰপিছত 7 গো টু হোম কৰি দিব মুঠৰ ওপৰত এইখিনি বহুত ইম্পৰ্টেণ্ট লক চইচ বুলিও আছে লক কৰা নকৰা সেইটো সিমান মেটাৰ নকৰে লকটো গতিকে লক কৰা মানে কি আপোনালোকে এডিট কৰিব নোৱাৰিব মানে এইটো কাউন্সেলিঙত যিকেইটা ট্ৰেড চিলেক্ট কৰিলে সেইটো আকৌ এডিট কৰিব নোৱাৰিব আৰু আনলক হৈ থাকিলে এডিট কৰিব পাৰি গতিকে আনলক হৈ থকাটোৱে ভাল আৰু আপোনালোকৰ ক'ত চিলেক্ট কৰিছে সেইটো চাবৰ কাৰণে হোমত যাব হোমত গৈ কিনে আপোনালোকে চাব পাৰিব চ' হোমত যাব হোমত যোৱাৰ লগে লগে ইয়াতে আপোনালোকৰ দুটা চইচ কৰাৰ কাৰণে ফিল চইচ 2 বুলি আছে আপোনাৰ ভাগত আছিল 445টা তাৰে দুটা চিলেক্ট চইচ কৰিলে আৰু 443টা থাকিল আনলক হৈ আছে লক কৰিব পাৰে আপোনালোকৰ ইচ্ছা আৰু তাৰে পিছতে আপোনালোকৰ এইকেইটা যে অপশ্যন আছে ভিউ ফিল চইচ মানে আপুনি কি কৰিব পাৰে সেইটো আছে মেইন পইণ্টখিনি মই ক'লোৱে কেনেকৈ চিলেক্ট মানে চইচ ফিলিং কৰিব লাগে আগৰ নিচিনাই ছেম টু ছেম কৰি দিব ইয়াতে আপোনালোকৰ সাৱধানে কৰিব ইনষ্টিটিউটবোৰ চাই ল'ব এনেকুৱাকৈ ইনষ্টিটিউটত গৈ কিনে কোনোখন প্ৰাইভেট কোনোখন গভৰ্ণমেণ্ট চ' এনেকুৱাকৈ চিলেক্ট কৰি ল'বা কাৰণ প্ৰাইভেট ITIত বহুতেই চিলেক্ট কৰা যাব কাৰণ কাষত এনেকৈ প্ৰাইভেট বুলি লিখাই থাকে সেইকাৰণে আৰু যিবিলাক প্ৰাইভেট নহয় সেইবিলাক ডাইৰেক্ট থাকে তাৰমানে গতিকে ইয়াত গৈ চাই ল'বা ইনষ্টিটিউটত গৈ এইবাৰ ভুল নকৰিবা আৰু থাৰ্ড কাউন্সেলিঙত যিসকলে কৰিব পৰা নাই তেওঁলোকৰ হয় নিশ্চয় তেওঁলোকে ফাৰ্ষ্ট কাউন্সেলিংটো কৰা নাছিল নহয় তেওঁলোকে এডমিশ্যন লৈছে ফ্ৰেছ কৰি থৈ আছে আৰু আপোনালোকৰ যিসকলে তাৰমানে এবাৰ আনফ্ৰেছ কৰিছে তেওঁলোকে ইয়াৰ পিছত আৰু এবাৰে চান্স আছে গতিকে এইবাৰ সেইকাৰণে ফিলিং চইচ কৰোঁতে সাৱধানে কৰিবা ইয়াৰ পিছত দুবাৰতকৈ ওপৰ আনফ্ৰেছ কৰিব নোৱাৰিবা সেইকাৰণে গতিকে ভিডিঅ'টোত এইখিনি আছিল সকলোৱে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব যিমান পাৰে আৰু ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰি ৰাখক আপডেটসমূহ আহি থাকিব ধন্যবাদ থেংক ইউ